মর্নিং এভরিওয়ান, সকলকে সুপ্রভাত। হ্যাঁ, ইটস মি রুবি, অ্যান্ড আই অ্যাম ফাইনালি ব্যাক আফটার এ লং টাইম উইথ আনাদার এক্সাইটিং ব্লগ। একচুয়ালি মই হোষ্টেল চেঞ্জ কৰিলোঁ আৰু সেইকাৰণে ব্লগ বনাব পৰা নাই এইকেইদিন। আৰু আপোনালোকে বাৰু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰিলেনে? যদি কৰিলে তেনেহ'লে বলকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আৰু যদি নাই কৰা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সঁচা কথা ক'বলৈ গ'লে মই ৰাতিপুৱা সোনকালে উঠি খুব ভাল পাওঁ, আৰু বেছি দেৰিলৈকে শুই থাকিলে কিবাটো বেয়া লাগে। একচুৱেলি সোনকালে উঠি কাৰণো ভাল লাগে, মই সোনকালে উঠি খুবেই বেয়া পাওঁ। কিন্তু আজিৰ ভিডিঅ'টো যিহেতু হৈছে ইটছ অল এবাউট এ ডে ইন মাই লাইফ বিং এ মাষ্টাৰ ষ্টুডেণ্ট, আৰু যিহেতু মই এম এছ চি ষ্টুডেণ্ট হয় সেইকাৰণে যদি 9টাৰ পৰা ক্লাছ থাকে তেনেহ'লে সোনকালে উঠিব লাগে, আৰু এম এছ চি যোনখন থেচিছ বনাব লাগে সেইখন বহুত বেছি ভয়ংকৰ হয়। আৰু এয়া হৈ আছে ক্লাছলৈ যোৱাৰ আগৰ প্ৰিপেৰেশ্যন। আৰু ইয়াতে মই চেনিটাইজাৰটো ভৰাই থৈছোঁ। আপোনালোকেও চেনিটাইজাৰ ইউজ কৰি থাকিব সঘনাই, আৰু লাগিছে চেনিটাইজাৰো ৰাতিপুৱা গা পা ধুই ব্ৰেকফাষ্ট কৰি এজ এ ভাল ৰুমমেট মই ৰুমটোৰ শান্তি বজাই ৰাখি কলেজ যাবলৈ ৰেডি হৈ আছোঁ। আৰু আজি যিহেতু ফগি হৈ আছে বাহিৰত, সেইকাৰণে মই ইয়াতে এখন উলেন মাফলাৰ কেৰি কৰিছোঁ, কিয়নো ডিঙিটোত ঠাণ্ডা লাগিলে চৰ্দি হোৱাৰ সম্ভাৱনা বেছিকৈ থাকে। চেলত চেলত জলদি চলচে হে। মোৰ পিছফালে দেখিছে মই ইমান কমিলোঁ। এতিয়া অলমষ্ট 8:45 হৈছে। মাস্কখন লগাই ল'ব লাগে, মাস্কখনে ক'ভিড বুলি নহয় কুঁৱলী চুৱলীৰ পৰাও আপোনাক প্ৰটেক্ট কৰিব। আৰু এতিয়া আমি যিহেতু হোষ্টেলতে আছোঁ, কেম্পাছত আছোঁ, সেইকাৰণে মাস্ক মাৰিয়ে আছোঁ। আৰু যিহেতু মই হোষ্টেল চেঞ্জ কৰিলোঁ আগতেই কৈছোঁ, সেইকাৰণে এইকেইদিন ব্লগ দিব পৰা নাই, আৰু আজি এনেকৈ ষ্টাৰ্ট কৰিছোঁ। একচুৱেলি এইটো যোনটো হোষ্টেল দেখিছে বনাই আছিলে, এইটোলৈকে অহা কথা আছিলে, কিন্তু বহুত লেট হৈ গ'ল, সেইকাৰণে আমি চেঞ্জ কৰি ল'লোঁ। ৰাস্তাত কোনো এটা ষ্টুডেণ্ট দেখা নাই, আপোনালোকে শুনিছেনে নাই নাজানো মই মাস্কখনেদি, বাট ইমান কুঁৱলি পৰিছে নহয় একো নেদেখি। এইবোৰ হৈছে বয়েজ হোষ্টেল, এইখন মই নিজে বনাই লোৱা। আপোনালোকে যদি ইয়াৰ টিউটৰিয়েলটো চোৱা নাই, মই চেনেলত আপলোড দি থৈছোঁ, আপোনালোকে চাব পাৰে। আৰু এইখন আজি মাৰি আহিছোঁ কিয়নো ইমান কুঁৱলী পৰিছে, আৰু এইখনে অকণমান গৰম গৰম ভাৱ এটা দিছে। এইখানে পষ্ট গ্ৰেজুৱেট বয়েজ হোষ্টেল, কুঁৱলীৰ প্ৰভাৱটো কিমান বেছি হৈছে, ঠাণ্ডা নমাইছে আৰু লাহে লাহে। যেতিয়া একগাজ ইউনিভাৰ্চিটিৰ মেইন গেটৰ পৰা সোমাই অহা হয় তেতিয়া এই পইণ্টটো পোৱা যায়। ইয়াতে এটা ফাউণ্টেইন আছে, এটা ষ্টেচু আছে য'ত লক্ষী আৰু সৰস্বতী একেলগে আছে। এতিয়াতে ওলাই আহিছোঁ, দুপৰীয়া 1টামান বজাত লাঞ্চ কৰিবলৈ যাম যদি চান্স পাওঁ।
তার আগতে মোৰ এটা প্ৰেজেন্টেশ্যন আছে, সো উইছ মি গুড লাক এণ্ড দিন ভৰকে কামকে বাদ মিলুংগি 4 বজে হোষ্টেল মে। কলেজৰে সোমাই আহি যেতিয়া এই ফুলি থকা ফুলখিনি, নাৰ্জী ফুল বা জাতি ফুলখিনি দেখোঁ তেতিয়া মনটো ইমান ভাল লাগি যায়, আৰু ৰাতিপুৱা ৰাতিপুৱা ফুলবিলাক সতেজ হৈ থাকে, দেখিও ভাল লাগে। আপোনালোকে বাৰু দেখি কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব। শেষেই নহয়, ইমান দীঘল ৰাস্তা, আহিয়ে আছোঁ, নেপাওঁহি। After so much of work, I feel kind of hungry now. So, चलो जल्दी जल्दी चलते हैं और लंच करते हैं। रातिपुवा ब्रेकफास्ट खाए आहिसो, সেইকাৰণে ভোক লাগি গৈছে এতিয়া 1:30 বজাত। ৰ'দ ওলাইছে, ৰাতিপুৱা আহোঁতে বহুত কুঁৱলী পৰি আছিলে, কিন্তু এতিয়া মুকলি হৈছে, ৰ'দ অলপ ওলাইছে, গৰম লাগিছে এতিয়া আকৌ। বোলক লাঞ্চত লগ পাম। প্ৰেজেণ্টেশ্যনো দিলোঁ, হৈ গ'ল আৰামছে। এতিয়া ফটাফট ওপৰলৈ যাম। আজিৰ লাঞ্চত আছে বন্ধাকবিৰ ভাজি, ভাত, চাটনি, আচাৰ আৰু দালি। হোষ্টেলৰ খানা আৰু ছেট লাইফ, কিন্তু টেষ্টি বহুত। ৰাতিপুৱা কুঁৱলীৰ পাছত এতিয়া আকাশখন দেখি ইমান ধুনীয়া লাগিছে, নীলা হৈ আছে, সেইকাৰণে ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ। ধুনীয়া লাগিছে নহয় জানো আকাশখন। লাঞ্চ কৰি ওলাই আহিছোঁ এতিয়া, একচুৱেলি ক্লাছ নাই কিন্তু বেলেগ এটা কামত ওলাই আহিছোঁ, আৰু মই এতিয়া দেখাই যাম ক'লৈ আহিছোঁ। এতিয়া মই গৈ আছোঁ এঠাইলৈ, কিন্তু ক'লৈ, সেইখন হৈছে প্লাজা। অলপ পাছত দেখাম মই আপোনালোকক ভালকৈ। এতিয়া প্ৰথমতে জেগাটোলৈ গ'লোঁ, এইটো ডিডিপি আৰু ফ্ৰণ্টত হয়তো অডিটৰিয়াম, আৰু এইখন হৈছে ভাৰ্চিটি, য'ত আমি ব্ৰেকত কিবা কিবি খাওঁ। যদি লাঞ্চত হোষ্টেল যাব নোৱাৰোঁ তেতিয়া আমি ইয়াতে খাওঁ। এতিয়া মই আহিছোঁ পৰুৱাৰ লাইব্ৰেৰীলৈ। একচুৱেলি মই গৈ আছোঁ লাইব্ৰেৰীলৈ, আৰু লাইব্ৰেৰীত যিহেতু ভিডিঅ' কৰিব নোৱাৰি বা মোবাইল তেনেকৈ উলিয়াব নোৱাৰি, তথাপিতো মই অকণমান হ'লেও লুকাই চুৰকৈকে হ'লেও ইণ্টেৰিয়ৰটো দেখাম মই আপোনালোকক। এইটো লাইব্ৰেৰী এণ্ট্ৰেঞ্চ হয়, আৰু ইয়াতে আমাৰ যোনখন আই কাৰ্ড থাকে সেইখন স্কেন কৰিব লাগে, আৰু এনেকৈ ভিতৰত সোমাই গ'লে আপোনালোকে ইয়াতে ছেকশ্যনছবিলাক দেখিব, কাৰেণ্ট এফেয়াৰ বা বুকছৰ ছেকশ্যনৰ কাৰণে ওপৰত যাব লাগিব। আৰু মই যিহেতু এতিয়া বুকছ এখন চাব গৈ আছোঁ, তো মই ওপৰলৈ চাম। এয়া মই আমাৰ ছেকশ্যনটোলৈ গৈ আছোঁ। কেমেৰাৰ এংগেলটো ইমান ঠিক নহ'লে যদিও মই কৰিবলৈ ট্ৰাই কৰিছিলোঁ, আৰু যিহেতু ইয়াত সকলোৱে পঢ়ি থাকে, খুব বেছি চাইলেণ্ট হৈ থাকে লাইব্ৰেৰীটো, আৰু এটা পিং পৰিলেই যেনেকৈ শব্দ হয় পিং অফ চাইলেঞ্চ। আৰু এয়া মই লাইব্ৰেৰীত কিতাপ বিচাৰি ফুৰিছোঁ, আপোনালোককো এটা আভাস দিব ট্ৰাই কৰিছোঁ যে আপোনাৰ কিতাপ ইউনিভাৰ্চিটি লাইব্ৰেৰীটো কেনেকুৱা। আৰু এতিয়া মই লাইব্ৰেৰীৰ পৰা ওলাই আহিলোঁ, আৰু মই আপোনালোকক দেখাম এই প্লাজাখন, য'ত মানুহে বহিব পাৰে, ৰ'দ ল'ব পাৰে, আৰু দেখিও ভাল লাগে। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ হৈ আছে ইয়াত, কেওপিনে সেউজীয়া, সেউজীয়া আৰু সেউজীয়া। আৰু ইয়াতে ফুলৰ ছিজনত বহুত ধুনীয়া ধুনীয়া ফুল ফুলে, আৰু এতিয়াও ফুল লগাই আছে মালিবোৰে। আৰু ছানছেটৰ সময়খিনি ইয়াত ফটো বহুত ধুনীয়া। একচুৱেলি মই ইউনিভাৰ্চিটিত ব্লগ কেনেকৈ বনাই এতিয়াও শিকি আছোঁ, মানে মানুহবোৰে ইমানকৈ চাই থাকে, বহুত বেছি লাজ লাগে সেইকাৰণে, তথাপিও বনাবলৈ ট্ৰাই কৰিছোঁ, সেইকাৰণে ইমান কষ্ট কৰোঁ। সেইকাৰণে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, আৰু আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথম পাৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও একেবাৰে। এতিয়া অলমষ্ট 3:30 হৈছে আৰু এনাৰ্জি একেবাৰে নাই কিবা কৰাৰ,
So I'm going to take a rest and I will see you soon. মানে কলেজৰ পৰা আহি ৰেষ্ট টেষ্ট লৈ এতিয়া খাবলৈ লৈছোঁ ইভিনিং স্নেক এণ্ড হৰ্লিক্স আৰু মেগী বনাই আছে ৰুমমেটে। একচুৱেলি দুপৰীয়া লাঞ্চটো সোনকালে কৰা হয় ন, সেইকাৰণে অলপমান ভোক লাগে আৰু এতিয়া প্ৰেয়াৰ কৰি মানে এটেণ্ডেঞ্চ দি আহিলোঁ আৰু এতিয়া খাই বৈ লৈ অলপমান পঢ়িম। আমাৰ মানে হোষ্টেল মানে মেগী, মেগী মানে হোষ্টেল নিচিনা হৈছে। মেড ফৰ ইচ আদাৰ, সেম হিয়াৰ। এনেকুৱা নহয় যে আমি সদায় মেগীয়ে খাওঁ, আমি কেতিয়াবা বিস্কিট ভুজিয়া তেনেকৈও খাওঁ বা কেতিয়াবা মেগী খাওঁ বা কেতিয়াবা মন গ'লে আমি বেলেগ কিবা অৰ্ডাৰ দিও খাওঁ। ভোকটোৰ ওপৰত একচুৱেলি ডিপেণ্ড কৰে আমি কিমান হেভি বস্তু খাওঁ, মানে লাঞ্চ আৰু ইভিনিং টাইমৰ মাজৰ যোনটো ডিষ্টেঞ্চ আছে সেইটোৰ ওপৰত। ইয়াতে মোৰ আজি দি অহা প্ৰেজেণ্টেশ্যনটো ৱৰ্ড ফাইলতে এডিট কৰিব আছিলে আৰু লগতে ফৰ্মখন ফিল আপ কৰিব লগা আছিলে, সেইখন কৰিলোঁ আৰু এনেকৈ কৰোঁতে কৰোঁতে ডিনাৰ টাইম হৈ যায় আৰু ডিনাৰ টাইমত আমি ফাৰ্ষ্ট ৱেলটো প্ৰেজেণ্ট কৰিবলৈ যাওঁ। ফুলকবি ভাজি, চাটনি আৰু আলু বৰ ডিনাৰ কৰি আহিলোঁ আৰু এতিয়া আমাৰ 20 তাৰিখৰ পৰা যিহেতু এক্সাম আছে আৰু এক্সামৰ কাৰণেও পঢ়িব আছে আৰু বহুতো প্ৰেক্টিকেল এছাইনমেণ্টবিলাক কৰিব আছে, কিন্তু সদায় ভাবোঁ কৰিম কৰিম বুলি কিন্তু কৰা নহয়গৈ, অলপমান ৰিগ্ৰেট হয় আৰু। আৰু বেছি ৰিগ্ৰেট হৈছে তাত আমি মানে ৰুমমেটে ডিচাইড কৰিলোঁ যে আমি আজি শুই থাকিম নেকি কোৱা একজেক্টলি। তাৰপাছতে আমি ভিডিঅ'টো চেক কৰাৰ আগতে বাইক কাটিহে ধৰা আমাৰ আজি আদতকৈ বাৰু আমি সদায় ৰাতি ডেপ্ৰাছ কৰি থওঁ আৰু ফেচ ৱাছ কৰি থওঁ আৰু আমি মষ্ট ইম্পৰ্টেণ্টলি আমি গৰম পানীৰে সদায় ধুই ধুওঁ আৰু যিহেতু ঠাণ্ডা গৰম পানী ধুই ধুই ময়শ্চাৰাইজাৰ লগাই পেলাই আমি শুই থাকোঁ। এনেকৈ আমি এইবিলাক কাম কৰি পেলাই এতিয়া শুই থাকিম। আপুনি আছে তাতে সম্ভাৱনা এতিয়া ব্লগটো ইমানতে নাই, এনেকুৱাকৈ আপোনালোকে গুচি যাব ন। আজিৰ ব্লগটো আপোনালোকে শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে যিহেতু ব্লগটো এতিয়ালৈকে চাই আছে গতিকে মই আপোনালোকৰ অকণমান ভিডিঅ'টো ভাল লাগিছোঁ, গতিকে আপোনালোকে যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে বা নহ'লে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আৰু এটা এক্সাইটিং ব্লগ লৈ মই আপোনালোকক পুনৰ লগ পাম, তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ, বাই বাই, গুড নাইট।